মিয়াখেদা আন্দোলনৰ সুযোগ সন্ধানত নামিছে একাংশ মিয়া। বংগমূলীয় মিয়াৰ বিৰুদ্ধে অসমীয়া জাতীয়তাবাদ গঢ়ি উঠাৰ সময়ত সস্তীয়া বেপাৰত নামিছে একাংশ মিয়া। সস্তীয়া প্ৰচাৰ বিচাৰি অসমক লৈ ভুল ধাৰণা বিয়পাই এতিয়া একাংশ মিয়াই বনাইছে মিয়া গান। খিলঞ্জীয়াক ভাবুকি দি মিয়া গান গাই ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আলতাফ হুছেইন নামৰ এক অখ্যাত ইউটিউবাৰ গায়ক। কিন্তু তাৰ পাছতো এতিয়া মিয়াৰ মুখত শুনা গৈছে অসম নিন্দা। এবাৰ অসম নিন্দা কৰি সামাজিক মাধ্যমত সস্তীয়া জনপ্ৰিয়তা গোটোৱাৰ দৌৰত নামিছে ইমৰাণ হুছেইন নামৰ আন এক মিয়া। মিয়া গান গাই আলতাফ হুছেইন গ্ৰেপ্তাৰ হৈছিল যদিও সামাজিক মাধ্যমত নিশাটোৰ ভিতৰতে আলতাফে গোটাইছিল 30 শতাধিক ফলোৱাৰ্ছ। সেইবাবে এতিয়া অসমত মিয়াৰ সংকট দেখুৱাই অসমক নিন্দা কৰি গান গাই এতিয়া ধন উপাৰ্জনৰ সপোন দেখিছে একাংশ মিয়াই। তাৰে উদাহৰণ ধিঙৰ বেচামাৰীৰ ইমৰাণ হুছেইন নামৰ এইটো মিয়া গায়ক। সস্তীয়া জনপ্ৰিয়তাৰ বাবে ইতিমধ্যে যৌনগন্তী দৃশ্যাংশত নিজৰ পত্নীকো অন্তৰ্ভুক্তি কৰি ৰীল বনোৱা এইজন যুৱকে অশ্লীল ভিডিঅ'ৰ বাবে এবাৰ ৰাইজৰ ৰোষত পৰিছে। কিন্তু এতিয়া অশ্লীল ভিডিঅ' চেৰাই অসমক উপলুঙা আৰু নিন্দা কৰি গান তৈয়াৰ কৰি এতিয়া বেপাৰ টনকিয়াল কৰাৰ পথ লৈছে এইজন মিয়া গায়কে। যি সময়ত মিয়াক লৈ সমগ্ৰ ৰাজ্য উত্তাল হৈ আছে, এজন ইউটিউবাৰে মিয়া গীত পৰিৱেশন কৰি জেললৈ গৈছে, ঠিক সেই সময়তেই পুনৰ মিয়াক লৈ বিতৰ্কিত গীত পৰিৱেশন কৰিবলৈ মৰসাহ কৰা মিয়া দম্পতীক নগাঁও আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব নে নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মিয়াখেদা আন্দোলনৰ সুযোগ সন্ধানত নামিছে একাংশ মিয়া। বংগমূলীয় মিয়াৰ বিৰুদ্ধে অসমীয়া জাতীয়তাবাদ গঢ়ি উঠাৰ সময়ত সস্তীয়া বেপাৰত নামিছে একাংশ মিয়া। সস্তীয়া প্ৰচাৰ বিচাৰি অসমক লৈ ভুল ধাৰণা বিয়পাই এতিয়া একাংশ মিয়াই বনাইছে মিয়া গান। খিলঞ্জীয়াক ভাবুকি দি মিয়া গান গাই ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আলতাফ হুছেইন নামৰ এক অখ্যাত ইউটিউবাৰ গায়ক। কিন্তু তাৰ পাছতো এতিয়া মিয়াৰ মুখত শুনা গৈছে অসম নিন্দা। এবাৰ অসম নিন্দা কৰি সামাজিক মাধ্যমত সস্তীয়া জনপ্ৰিয়তা গোটোৱাৰ দৌৰত নামিছে ইমৰাণ হুছেইন নামৰ আন এক মিয়া। মিয়া গান গাই আলতাফ হুছেইন গ্ৰেপ্তাৰ হৈছিল যদিও সামাজিক মাধ্যমত নিশাটোৰ ভিতৰতে আলতাফে গোটাইছিল 30 শতাধিক ফলোৱাৰ্ছ। সেইবাবে এতিয়া অসমত মিয়াৰ সংকট দেখুৱাই অসমক নিন্দা কৰি গান গাই এতিয়া ধন উপাৰ্জনৰ সপোন দেখিছে একাংশ মিয়াই। তাৰে উদাহৰণ ধিঙৰ বেচামাৰীৰ ইমৰাণ হুছেইন নামৰ এইটো মিয়া গায়ক। সস্তীয়া জনপ্ৰিয়তাৰ বাবে ইতিমধ্যে যৌনগন্তী দৃশ্যাংশত নিজৰ পত্নীকো অন্তৰ্ভুক্তি কৰি ৰীল বনোৱা এইজন যুৱকে অশ্লীল ভিডিঅ'ৰ বাবে এবাৰ ৰাইজৰ ৰোষত পৰিছে। কিন্তু এতিয়া অশ্লীল ভিডিঅ' চেৰাই অসমক উপলুঙা আৰু নিন্দা কৰি গান তৈয়াৰ কৰি এতিয়া বেপাৰ টনকিয়াল কৰাৰ পথ লৈছে এইজন মিয়া গায়কে। যি সময়ত মিয়াক লৈ সমগ্ৰ ৰাজ্য উত্তাল হৈ আছে, এজন ইউটিউবাৰে মিয়া গীত পৰিৱেশন কৰি জেললৈ গৈছে, ঠিক সেই সময়তেই পুনৰ মিয়াক লৈ বিতৰ্কিত গীত পৰিৱেশন কৰিবলৈ মৰসাহ কৰা মিয়া দম্পতীক নগাঁও আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব নে নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছে। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।